তুমি কি বুঝবা, ঘরত থাকলে তুমি এলা নুবুঝ। আমি ধান কাটা মানুহ, আমি জানো না, তাতে নাড়ারে গুড়ি গেলাই ভৰিত লাগলে তামাম পিন্ধে, সেইকাৰণে জোতা পিন্ধি গৈছো। আৰু হেৰি কৰবা, তুমি সেই ভাত লৈ যাবা নালাগে, নালাগে, তাৰমানে চাইনিছে ভাত আনছি, চাইনিছে ৰুমা একেলগে ভাত খাম। তুমি আৰু বেকাৰী পত্ৰত কষ্ট কৰি যাবা নালাগে, তুমি গেলি গোটাই ৰ'দত কলা আহি যাবা, বুজি পাইছ না? বাবু কি লুচি খাই আছে? দা মই যাং দা, আজি আৰু ৰাজচোৱা খা বাদ দা, কালি বৰশীক লেগি যাম দা। থাকা, ভাবছিলো আজি ৰাস চাবা যাম, আজিও নহল, কালি যেনকে হলেও মেনেজ কৰবা লাগিব। মোক লাগে ধান কাটা মানুহ, পাল্লি আজিয়ে লাগে মোক। হা, অ ঠুকৰি পৰা আহিব নেকি? কালি আহোন, কেইজনমান আহিব দেখোন? অ দে দে, আহিবা দিবি আহিবা দিবি, মোৰ ঘৰটো চিনি পাই দে। অ দে দে, মিলাম আমি, মিলাম দে। বাকী পিছলি তো কত যা? কত যা মানে ৰাসত যাম, ৰাসত পেটলাৰ পেটলাৰ গন্ধাকো লৈ যাম। তোৰ স্বভাৱটো চেঞ্জ নহ'ল ন? তাইৰ লগত ঘূৰি কিবা এটা মজা লাগে, বিদ্যা কৈছো। ঘৰত ইমান থকা তিৰে এটা থাকাতে, ঘৰত তিৰি বাদ দি নিজৰ খালৰ মাছ খাই ভাল লাগে, চুৰ কৰি খোৱা মাছৰ সদে বেলেগ। এনেকে যাবি, এনেকে যাবি ৰাসত? এনেকে জোতা আছে, চলা আছে, পেন আছে, সেইখন ৰাখি থৈ দি তই। মই কি কৰিম এখন গামছা ৰাখি থৈ দি? মই বেছি দেৰি নকৰো, তাই মোক ফোন মাৰি আছে, মই যাওঁ। আৰু এলা কথা তই কাকো নকবি, বুজি পাইছে না? তই মোৰ বেষ্ট ফ্ৰেণ্ড, সেইকাৰণে তোৰ আগত চব কথা কওঁ মই। বেষ্ট ফ্ৰেণ্ডক জ্বলাই ফেলেও ভাল লাগে দেচোন, আৰু তাই তোৰ দৰে পশুটোৰ লগত কতনো যাব, যেনা কলা তই। যাওঁ দে, যা যা যা, কলা হ'বা বাৰু, অন্তৰৰ ৰামধেনু ৰং বৈ আছে, পাৰা যদি অলপ স্বভাৱটো চেঞ্জ কৰি ল'বি। স্বভাৱ নহয় ৰ, তিৰিয়ে চেঞ্জ কৰি ল'ম। ও মাই মায়ে, হ্যাঁ দুটা কত গেছি? দেতে যখন ধান কাটতে গেলে ইতে দুটা বাজে কামার লগত ফোনত কথা বার্তা শুনছি মই। ও ইনকে কইছি যা সুদা যা সুদা, ইনকে কইছি যা সুদা যা সুদা, কিস্তু কি তার মানে? র ও তো ধান কাটতে যেতে কাছি খানো লগত নিয়া নাই। বাবুয়ে তো এটা কাম করছন, পেটলাতে যাই, পেটলি হড়র আছে না ছায়া, মই যাব লাগিব। অ তই যাচোন যা, না যাং আকলে না যাং, যা ভাল যা, কই লাগে মোর কুকুর চুকুর আছে এন্তর করো কোন হই যা, হাই লাগে মজা তোক মা বাতর পড়াই দেতে। ও পেটলা গুলা কি হ বাবা, তোনার পেটলি গুড়ি হরত নাই? নাই বাবা, নজরি কেছি হই নাকি? মাই কবা লাগি ও বাবা, কেমন দুখন কিবা করেহি এতিয়া আর? ড্রাইভার এখন রিজার্ভ করে ললো মই, কাকো উঠাবা নাঙ্গে এতে আর, তেল শেষ নহলে কি চলে থাকা? পৰিৱেশ নষ্ট কৰি আছে, আজি তই তথাপিও মহন্তৰ লগত পঠাই দিছা, সিহঁতৰ ঘৰত জুই লাগছি, এতিয়া সেই জুই নুমাব কোনি? গিৰাকটো হল পেৰালাইচিছ বেমাৰী, এইৰত ৰাস চাব ইচ্ছা যায়, এতিয়া আমি যদি গাঁও চলি হয় তাইক এইখিনি হেল্প নকৰো, কোনে হেল্প কৰিব কওকচোন আপুনি? আৰু গাঁও বুঢ়া দাদা, এও সুধকচোন, এক বেলে কিবা বুলি বাপদাই দিছি, কি বুলি বাপদাই দিছি সুধকচোন একবাৰ। বাপদাই দিছি? ঐ কি বুলি বাপদাই দিছে ৰয়,
মানে গাঁওবুঢ়া দাদা, ইমান ধুনীয়া তিৰি, তাইৰ গিৰিয়েকটো হ'ল কলগছৰ মূৰাহান, ঘৰত এনাই পৰি আছে। তাইক মই আচলতে তিৰি বুলিয়ে বাপদাই দিছিলোঁ। হা, তিৰি বুলি বাপদাই দিছা? গাঁওবুঢ়া দাদা, ই মোৰ বন্ধু বাবাৰে, কিন্তু তাৰ স্বভাৱটো চেঞ্জ নহ'ল। এতিয়া ইয়াৰ পৰিয়ালটোৰ কথা ভাবিব লাগিব দিয়কচোন মই। এতিয়া আপুনি কিবা এটা কৰক। অঁ, কিবা এটা কৰক। হয় পেটলা, কি কৰোঁ এতিয়া? মই এতিয়া কি ক'ম? আপুনি যি কৰে কৰক, মইতো বেমাৰী মানুহ। তে মই এটা সঠিক সিদ্ধান্ত ল'লোঁ। যিহেতু মন্তই তিৰি বুলি বাপদাই দিছি, আৰু তোৰতো কলৰে মোৰা, তাইও তোৰ লগত থাকিব বিচৰা নাই, তে সি তোৰ তিৰিটো লৈ যাওক দে। তাৰ দুটা তিৰিও মোৰ দুটা মাই হ'ব। মোৰ নতুন মাই, মোৰ নতুন মাই, আমাৰ ঘৰত জাঙা হেল্ল' ফ্ৰেণ্ড, ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ। ভিডিঅ'টো চাই কেনে এইফালে কমেণ্ট বক্সত জনাব, ভাল লাগিলেও জনাব, বেয়া লাগিলেও জনাব। তো ইয়াৰ পিছত বনাই আছোঁ আমি নাগৰা নামৰ ভিডিঅ'। আপোনালোকে যদি নাগৰা নামৰ ভিডিঅ'ৰ কাৰণে এক্সাইটেড হয় কমেণ্ট বক্সত আমাক জনাওক। একদম আমি ফুল জছত আছোঁ নাগৰা নামৰ ভিডিঅ' বনাবা। যদি 1K কমেণ্ট আহে এইটো ভিডিঅ'ত, তো নেক্সট ভিডিঅ' পাব নাগৰা নাম। তো যিয়ে নহওক, আপোনালোকক মানে বহুত বহুত ধন্যবাদ ভিডিঅ'বিলাক চাই থকাৰ কাৰণে। আৰু চেনেলটো প্লিজ যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব দিয়ক। ছাবস্ক্ৰাইব বহুতে কৈছে, কিন্তু বহুতে ভিডিঅ' চাই ছাবস্ক্ৰাইব নকৰে। প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তো ধন্যবাদ, জয় অসম।